গৰমত এখন কিমান কাম কৰিবা? গাহৰি গঁৰালটো ভাগি থাকিলে বোলো হেৰি দিওঁচোন, ওপৰত টিংখিনি লগাইছিলোঁ, এনেকুৱা ভাগৰ লাগিলে। এনেকুৱা আহিন মাহতনো আৰু এনেকুৱা গৰম পেলাব লাগেনে? কাটি সোমাবলৈ হ'ল আৰু, এতিয়া একদম গৰম পেলাই আছে। বক খান্তি হৈছে মানে এইকেইদিন আৰু, ঠাণ্ডা আহিব আহিবকৈ একদম ৰখি আছোঁ বোলো ঠাণ্ডা আহিলে বহুত কাম কৰিবলৈ আছে, কৰিব লাগিব। গৰমটো যোৱাহে নাই যোৱাহে নাই, ৰাতিৰ পৰা কুঁৱলি পেলাই, তাৰপিছত আৰু পিছবেলা কি কয় সেই ৰাতিপুৱা 9টামান বজাৰ পিছৰ পৰা একদম গৰম উঠি যায় আৰু, ৰ'দটো তেতিয়া ওলাব দাম খুব ধৰে আৰু, খান্তি আছে মানে চাগে। কালি আকৌ গাহৰি নিবলৈ মানুহ এটা আহিলে, বোলে ফোন কৰোঁতে কৈছে আৰু বোলে 25,000 দিম। মই বোলো 25,000 পাইছোঁ যেতিয়া গাহৰিটোনো কেলে নিদিম? তাৰপিছত আৰু কথা পতা হ'ল আৰু, ঘৰলৈ আহিলে বোলে গাহৰিটো নিবলৈ আহিছোঁ। মই বোলে হাক দেখুৱাই দিওঁ, তাৰপিছত দেখি পিনি কৈছে বোলে এইটো গাহৰি বোলে, মই বোলে ক'লে সেই 9,000 এটাহে দিম। অ' আই কি কথা ক'বলৈ আহিছে বোলো, নিদিওঁ যা তোক গাহৰি, বিহুটো পাইছেহে গাহৰি এটা বিকোঁ বোলো, পইচাকেইটা সেই উলিয়াওঁ, তেতিয়া সেই চলিবলৈ মেলিবলৈ হ'ব, নহ'লেনো বেলেগ ধান্দা কি আছে বাৰু, না কাম কৰোঁ না কিবা কৰোঁ, গাহৰিটো বিকি বিকি খাই আছোঁ একদম মানে। সেইটো মানে সি মাথাটো গৰম কৰি দিলে, ফোনত ক'লে বোলে ইমানটো কেজি হ'লে বোলে ইমান টকা দিম বোলে, তাৰপিছত ঘৰত আহি কৈছে বোলে 9,000হে দিব। কি কথা ক'বলৈ আহিছে বোলো, যা তোক নিদিওঁ, বেপাৰী ধেৰ আছে আৰু, বেলেগ বেপাৰীক দিম বোলো। যি দেখিছোঁ গাহৰি বিজনেচটো এইবোৰহে লাগিব, গাহৰিখিনি পুহি মেলি ল'লোঁ, ইমানখিনি পইচা খৰচ কৰি দানা কাটি কাটি, এতিয়া গাহৰিয়ে বিকি নহয়, নিবলাহে নিনোকৈ দিয়ে। গাহৰিৰ লগতে কুকুৰা চুকুৰা সেইখিনিয়ে সোমাই দিবহে লাগিব, ব্ৰইলাৰ এগালমান সোমাই দিমহে। নতুনকৈ সেই ঘৰ এটা বনাব লাগিব আৰু, কিনো আৰু সেইটো কৰিব লাগিব এইকেইদিনতে। গৰমটো যিহে পৰিছে আকৌ কৰিবলৈকে ভাল লাগে, গাহৰি গঁৰালৰ সেই ওপৰত টিংখিনি বেৰখিনি এতিকে ভাগি আছে বোলো দি দিওঁচোন, সেইখিনি কৰিবলৈকে এইকেইদিন পৰা নাই, এসপ্তাহ দিনে যিহে গৰম পেলাইছে। কুকুৰা গঁৰালটো বনাবলৈ কিমান দিন লাগিব ঠিকান নাই আৰু, ঠাণ্ডা দিনকেইটা আহি লওক, তাৰপিছতে আৰু হেৰি কি কয় কুকুৰাখিনিমান পুহিবহে লাগিব, সেইখিনি কাৰণে আকৌ দানা চানা এইবোৰ আনিব লাগিব নহয়, এইবোৰ কি আজিকালি ব্ৰইলাৰ কাৰণে দানা খাই আনিব লাগে, চাউল তাউল দিলে নাখায়। তেনেকৈ হাঁহ এগালমান পুহিছিলে আমাৰ দুবৰিয়ে, একদম মানে তুঁহ দিলে নাখায় নহয়, কিনো হাঁহ আৰু গোটেইখিনি একদম হেৰি মৰি থাকিলে। তাৰপিছত বোলো বাদ দে এইখিনি পুহিবলৈ, গাহৰিকে পুহিম বুলি লৈ ল'লোঁ, এতিয়া সেই লছ, গোটেই লছ হৈছে, কি হয় চাই লওঁ এইকেইদিন আৰু। হেৰি নহয় আপোনাক যে উঠ দিবা মাতি আছো যে, মাত চাত নাই যে, ইয়াত বহি মেলি কি কৰি আছে একদম? তই দুবৰিছা এনেই টেনশ্যনত আছোঁ, তই কিন্তু আহি মেলি এইবোৰ বকিন থাকিবি দেই, দেখা নাই নেকি বহি আছোঁ, বহি মেলি কি কৰি আছে ক'বলৈ আহিছ? হয়তো গাহৰি গঁৰাল চা ভাঙি আছে, এইকেইদিন গাহৰিখিনি বিক্ৰী হোৱা নাই, বিহু পালেহে পইচালৈকে কৈ আছ, একো মোৰ দবা দিম, তেনেকৈ কথা ক'বলৈ নাহিবি কিন্তু, মাথাটো গৰম হৈ যায় মানে চাগে। নক'লে নোৱাৰি আপোনাক, কালি সেই গাহৰি বেপাৰীটোৱে গাহৰি কিনিবলৈ আহিছিলে, দি দিব নাই, গাহৰিটো একেটা দামকে ধৰি আছে, একেটা দামকে ধৰি আছে, সেইটো গাহৰি 25,000 কোনটো নিবা, কোন মূৰ্খই নিবা বাৰু, সেই 10,000 টকা গাহৰিটো সেই 9,000 টকা দিছে নিবা, 1,000 টকাতে কিবা এটা হ'ব নিবা, সেইটো বাদ দি দিব নোৱাৰে বা, 25,000 দিম বুলি ক'বলৈ আহিছে। আপুনি সেই এনেই মিছা কথা পকাই থাকিব কিন্তু দেই, গাহৰি বেপাৰীটো 25,000 দিম বুলি কোৱাটো নোকোৱাটো মই সেইটো সন্দেহে হৈছে, সেইটো গাহৰিত যদি 25,000 দিয়া কি হ'ব, ইমান পোৱালি গাহৰিটোত একেটা দামকে ধৰি থাকিব, যিটো ৰেট পাইছে সেইটোতে দি দিব, চলিবলৈ মেলিবলৈ পইচা নাই, এনেই দিগদাৰ হৈছে, একদম সেই গাহৰিকেইটা একদম মদ দাম দাম কৰি আছে, পাৰিলে আৰু দামত বিকিবচোন, তেতিয়া আৰু নিবা গাহৰি আপোনাৰ কিচ্ছা এইবোৰ মানে। কি কথা ক'বলৈ আহিছে পাই, সেইটো গাহৰি 25,000 টকাই কি বুলি কয় সেই বেপাৰীজনে যে কৈছিলে, তাৰপিছত আহি পিনি সৰু দেখিলে এতিয়া হেৰি সি 25,000 ক'লে মই 25,000 দিম, সি সেই কি বুলি কয় সি নিজে মুখে কৰিলে মই কি এতিয়া কমাম নেকি, কি কথা ক'বলৈ আহিছে, যা কিবা আৰু হেৰি কি বুলি কয় বিহুলৈ কি আনিব লাগে লিখি দিবি, কাইলৈ মানে লৈ আনিমগৈ। সেইটো কথাকে ক'বলৈ আহিছিলোঁ, বিহুলৈ ইমান দিনৰ পৰা কৈ আছোঁ বোলে সেই বস্তুকেইটা আনি দিয়ক, বস্তুকেইটা আনি দিয়ক, দিন আছে কেতিয়াবা, কাইলৈ দেওবাৰ দিন ধৰি পঢ়িলে সোমবাৰ হ'লে দেখোন, এটা বোলো পিঠাকে কেইটামান খুন্দোচোন, সময় নহ'বগৈ, আজি গধূলিকৈ গৈ পিনি লৈ আনিবগৈ, কিমান সঁচাকৈ এনেকুৱা মানে সঁচাকৈ দেই, যাম আৰু ভালে ভালে বস্তুকেইটা লৈ আনিব, হ'ব হ'ব যা লৈ আনিম মই, এইকেইদিন দুপৰীয়া দুপৰীয়া ওলাই যোৱা নাই মই, ইমান গৰম পৰিছে, হ'ব যা পিছবেলাকৈ ঠাণ্ডা পৰিলে আনি দিম বাৰু, কাইলৈ খুন্দিবি আকৌ, কাইলৈ দিনটো পাবি নহয়, ঘৰতনো কি কৰি থাকো, এনেহে থাকো আৰু, একো এটা কাম বনটো নাই, মিছা ক'লে কেইটা ল'ব, যা হ'ব বাৰু। সেইবোৰ মানে চব পিনৰ পৰা টেনশ্যন শেষ হৈ গৈছে আৰু, কিনো কৰিম কিনো নকৰিম, গোটেই গ্ৰাহকখিনি মন গ'লে একদম সেই বেলেগলৈ পঠিয়াই দিম আকৌ, একদম সেই গঁৰাল খুলি ক'বলৈ পঠিয়াই দিম, মাথা গৰম হৈ যায়গৈ কেতিয়াবা, এইবোৰ ৰিক্সা চিক্সা এখন চলাই ঠিক আছেও, এই কি বুলি কয় অ'টো এখন তেনেকৈ চলাই ঠিক আছে, পাৰিলে ল'বহে লাগিব, গাহৰিকেইটা গোটেইকেইটা বিকি দিম, তাৰপিছত অ'টো এখন লৈ পিনি অ'টো ভাড়াকে মাৰিব লাগিব,
এই বোল লগত নহব আও অত দিনৰ পৰা খাপ পিটি আছো বোলো গাহৰিকিটা বিকিম আজিলৈকে নহৈছেগে চব মানে হৈছেগে যা এতিয়া গাহৰি গঁৰালটো যেনে তেনে ঠিক কৰি লওঁ নহ'লে আকৌ ৰ'দটো একদম তেনেকৈ ওলাবলৈ হ'লে হৈ গ'ল আৰু বনাবই নিম এসপ্তাহ দিনৰ পৰা আছো এনেকেই বিহু বজাৰকেইটা যেনিবা হ'লগৈ আৰু যিকেইটা লিখি দিছিলে মিনতে গোটেইকেইটা লিখি লৈ কি বুলি কয় কিনি লৈ আনিলোঁ নহ'লে ঘৰত এনেকুৱা হালা কৰিব এইকেইদিনৰ পৰা লিখি দি আছোঁ বোলে আনিবলৈ পাহৰি আছে মই আৰু অফিচৰ কামত যাওঁ আৰু কিনো আৰু এই গধূলি হ'লে ঘূৰি আহোঁ পাহৰিয়ে থাকোঁ বজাৰখনৰ মুখেদি ঘূৰি আহোঁ আজি মনত পৰোঁতে গোটেইকেইটা লৈ আনিলোঁ এনেকুৱা বকিছে এইকেইদিন বোলে বিহুকেইটা বিহুলৈ বোলে বিহুলৈ বস্তু লিখি দি আছোঁ বস্তুকেইটা লিখি দি আছোঁ বোলে আনিবলৈ পোৱা নাই মই বোলে এইবোৰ গালি খাই থকাতকৈ আজি লৈ নাই ঠিক সৈকাইনো হেৰি কাম কৰিবলৈ ভয় কয়নে একদম আৰু মিছা ক'লে কিডাল হ'ব গোটেই একদম দুমোনা বজাৰ কৰিলে আনিছোঁ মিছা ক'লে কিডাল হ'ব এই বিহু পালেহে যেনিবা মনটো ভাল লাগি যায় আৰু দেই এতিয়া হেৰি কি বুলি কয় গৈ পিনি বাঁহ কেইটালমান কাটিবগৈ লাগিব বাঁহনিতে বাঁহখিনি আছে বাৰু সেইকাৰণে ভাল আৰু সেইটোৱে ভাল আৰু বাঁহ টকা হ'লে ঘপকৈ কাটি লৈ আনোগৈ এতিয়া গৈ পিনি ডাইৰেক্ট হেৰি দাখন লৈ পিনি বাঁহকেইডাল কাটিমগৈ পথাৰত গৈ পিনি আকাশ বন্তি বনাবগৈ লাগিব সেইদিনাকৈ চাকি জ্বলাম আকাশ বন্তি জ্বলাম বাঁহকত ঢেৰ টকা হয় নহয় একদম ধুনীয়াকৈ জ্বলাব লাগিব আৰু এইবাৰ ভাবিছোঁ সেইটোকে কওঁ তাৰপিছত ধুনীয়াকৈ চুনুমুনত আৰু কাতি বিহু দিনা একদম ভেটি খান্দি দিব লাগিব আৰু সেইটি হেৰি হেৰি কৰি থাকিব আৰু তুলসী পুলি ৰুব ভাল লাগে দেই বৰ ধুনীয়া লাগে পথাৰত বন্তি চন্তি জ্বলাই মেলি প্ৰাৰ্থনা গায় বুট মগু খায় তাৰপিছত আৰু এইবাৰ ভাবিছোঁ কাতি বিহু দিনা ৰাতি আৰু লুচি ভাজিকে খাম আৰু নো কি খাম আৰু ভাত নাখাওঁ সেইদিনা লুচি ভাজি খাই ভাল লাগে এতিয়া যাওঁ একদম দেৰিয়ে হৈছে আৰু আজি সোনকালে ছুটি হ'ল কাৰণেহে যাওঁ এতিয়া